তো গাইস, এয়া হল আমার বক্সটো। বক্সটোৰ ভিতৰত আছে আমাৰ মোবাইলটো। ইয়া আনবক্সিং কৰি আপোনালোকক দেখাম প্ৰথমতে, অলপ দেৰি পাছত আৰু দেখাম। তো ভিডিঅ'টো ইণ্টাৰেষ্টিং হ'ব, কাৰণ হৈছে মোবাইলৰ আনবক্সিং। তো ধৰচোন, সকলোৱে ভিডিঅ'টো চাই যাব আৰু দেই। হেল্ল' ফ্ৰেণ্ডছ, মই প্ৰিয়ংকা আৰু আপোনালোক সকলোকে আমাৰ এই হপুন নামৰ চেনেলটোৰ অন্য এটা ব্লগলৈ স্বাগতম জনাইছোঁ। আজি ৰাতিপুৱা আৰু এতিয়া বাজিছে 9:12 আৰু আমি এতিয়া ব্ৰেকফাষ্ট কৰিবলৈ লৈছোঁ। আৰু ব্ৰেকফাষ্ট কৰি পিনি ব্ৰেকফাষ্ট কৰিম, তাৰপিছত আপোনালোকে সঁচাকৈ কৰিলে ব্ৰেকফাষ্ট, তো আমি মই কৰি লওঁ, আপোনালোকে চাই থাকক। মই খায়েই আছোঁ আগতীয়াকৈ, আকৌ ভিডিঅ'টো বনাবলৈ উঠি গ'লোঁ। আমি ফ্লিপকাৰ্টৰ পৰা এটা মোবাইল অৰ্ডাৰ দিছিলোঁ, আহিছে। তো এতিয়া আমি আনিবলৈ যাওঁ, ভিডিঅ'টো ইণ্টাৰেষ্টিং হ'ব, তো আপোনালোক সকলোৱে চাই যাওক। মোবাইলটো আনি পিনি এতিয়া ঘৰ পালোহি। মোবাইলটো সেইডোখৰ লোৱাডোখৰ ভিডিঅ' কৰিবলৈ নহ'লে, তাৰমানে পইচা দিয়া, তাৰপিছত আকৌ এইবিলাক মানে বস্তু ধৰা যো, ভিডিঅ' কৰিবলৈ নাপালোঁ। তো গাইজ, এয়া হ'ল আমাৰ বক্সটো। বক্সটোৰ ভিতৰত আছে আমাৰ মোবাইলটো। ইয়াৰ আনবক্সিং কৰি আপোনালোকক দেখাম প্ৰথমতে, অলপ দেৰি পাছত আৰু দেখাম। তো ভিডিঅ'টো ইণ্টাৰেষ্টিং হ'ব, কাৰণ হৈছে মোবাইলৰ আনবক্সিং। তো ধৰচোন, সকলোৱে ভিডিঅ'টো চাই যাব আৰু দেই। আমি আনিলোঁ, দেখিছে ইয়াৰ পেকিং। তো এতিয়া আমি ইয়াক আনবক্সিং কৰিম, তো ভিডিঅ'টো চাই যাওক। ওলোৱাই নাই, তো ভালকৈ দি দিছোঁ আৰু। অ' এতিয়া মই নোলোৱা দিলোঁ, দেখিছা নাই বাৰু। তো এইটো ইয়াত আমি কে উলিয়াই ল'ম, এইটো থৈ ল'ম। মোৰ ওচৰ গুল্লা কৰিয়ে পেলাইছোঁ ইয়াক, ইয়াত দেখিছে। তো আমি এতিয়া ইয়াক খুলিম। পেকিংটো ধুনীয়াকৈ দিছে। তো গাইজ, বেক চাইড কভাৰ আহিছে, এখন কভাৰটো লাগি আহিছে। এইটো ইয়াত কভাৰ দিছে লগত, এইখন কভাৰখনো খুবেই ধুনীয়া, চিম্পল, খালি ভালেই আৰু। আৰু এইটো হৈছে ইয়াৰ বেক চাইড, এইটো হৈছে ফিংগাৰপ্ৰিণ্ট স্পটাৰ, আৰু এইটো হৈছে ফ্ৰণ্ট চাইড। মটৰৰ কাৰণে ইয়াৰ বেক চাইডত এম লিখা আছে, এম মানে দিয়া আছে, এম চিম্বল। তো এইটো হৈছে ইয়াৰ ফ্ৰণ্ট চাইড। তো এতিয়া আমি এখন আঁতৰাম, ব্লগ এটা বনাইছিলোঁ, কোনফালে হৈছে কোনফালে লাহে লাহে ইয়াক আমি এতিয়া আমি খুলি দিছোঁ, খুলি দিলোঁ। তো স্কিনখন দেখিছে, এয়া স্কিনখন ফিচাৰ্ছ। তো গাইজ, এয়া হ'ল বেক চাইড হ'ল 30 মেগাপিক্সেল ডুৱেল কেমেৰা চিষ্টেম মাইক্ৰ' ভাৰ্চন, তাৰপাছত 6+ HD ডিছপ্লে, তাৰপাছত ইয়াৰ হৈছে বেটেৰীটো হৈছে 5 mAh, 10W চাৰ্জাৰ, চাৰ্জাৰডাল ইয়াত
কানেক্ট করে বলে আমি সবে জানি তো মোবাইলটা হয়েছে এটা ব্যাক সাইড ফ্রন্ট সাইড দেখিছে নে তাই ফিলিংস এইটো একচুয়ালি তাই মোবাইল হয় মোৰ নহয় তাইলৈ লোৱা হৈছে তো তাই ফাৰ্ষ্ট ফিলিংছটো কেনেকুৱা জনাই দিয়ক কমেণ্ট আৰু বহুত হেপ্পী ফিল কৰিছে আৰু খাবা দৌৰিলে হেঁতেন বোলে পাং থকা হ'লে এতিয়া মোৰ এনেকুৱা লাগিছে যে মোৰ ভাগৰটো এক দি দিওঁ আৰু মই এই ভাগৰটো লৈ লওঁ তেনেকুৱা যেন লাগিব ক'তনো দিব আৰু ন তো গাইজ এই ভাগৰ মোবাইল আহি গ'ল মোবাইলটোতো চবেই গম পালে আৰু কি মটো ই ছেভেন পাৱাৰ চলাই চাম আৰু এতিয়ালৈকে অঁ চাই এটা দেখাবলৈ থাকিলেই নহয় তো এইটো হৈছে এইটো ইয়াৰ মানে এটা এক্সট্ৰা ফিচাৰ্ছ হৈছে কি গুগল যিটো আমি মানে এনেকৈ ইয়াত স্ক্ৰল কৰি পিনি বা এনেকৈ টাচ কৰি পিনি যিটো গুগল সেইটো উলিয়াওঁ সেইটো মানে এইটো কিকেইটা যে দেখিছে এইকেইটা সেইকেইটা এইটো টাচ কৰিলে চৰি এইটো হৈছে এইটো টাচ কৰিলে ইয়াত গুগল আহি যায় গুগল মানে সেইটো ইয়াত মই বেলেগ দেখিছোঁ মোৰ মোবাইলত সেইটো চিষ্টেম নাই আৰু বহুতৰে নাথাকে তো এইটো আমি আচলতে ইয়াৰ খুলি চালোঁ মিছাটো নকওঁ প্ৰথমতে খুলি চালোঁ তাৰপিছত আকৌ ইয়াক পেকিং কৰি আকৌ মানে আনবক্সিং কৰিছোঁ আপোনালোকৰ কাৰণে তো এই অলৰেডি ইয়াত ফিংগাৰ প্ৰিণ্ট দিলেই ইয়াত পাছপৰ্ট চাছপৰ্ট মানে ফিক্স আৰু তাই মানে অলৰেডি দিলেই তো মই এইটো খুলিব নোৱাৰিম আৰু তো মোবাইলটো দেখালোঁ তো গাইজ এইটো আমি ফ্লিপকাৰ্টৰ পৰা লৈছোঁ আৰু ইয়াৰ প্ৰাইচটো হৈছে 8,300 ৰুপিজ তো আপোনালোকে যদি ভাল লাগে ল'ব পাৰে কিন্তু ৰিয়েলত ইয়াৰ প্ৰাইচ বেছি মোবাইলৰ আনবক্সিং কৰিলোঁ আৰু ভিডিঅ' আজিৰ ভিডিঅ'টোত আৰু বেছি নেদেখাওঁ হ'ব আৰু সেইখিনিতে আজি ভিডিঅ'টো শেষ কৰিছোঁ যদি ভিডিঅ'টোৰ চাই ভাল লাগে শেষ নকওঁ আজিও তই ৰাতিলৈকে ভিডিঅ' কৰিবি নিজম বেলাত কৰিম কি কৰিবি ৰাতিলৈকে ভিডিঅ' অদ্ভুত ভিডিঅ' কিছুমান কৰি থৈ দিবি ৰাতি কালি সেইটো অদ্ভুত হৈ গুচি গ'ল গম পা নাই মই ভিডিঅ' কৰিবলৈ নাপালোঁ গাইজ ৰাতি নেদেখাওঁ সেইখিনিতে হ'ব যদি আমাৰ আনবক্সিং ভিডিঅ'টো চাই ভাল লাগিলে তেতিয়াহ'লে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু আমাৰ প্ৰত্যেকটো ভিডিঅ' ন'টিফিকেশ্যন পাই থাকিবলৈ বেল আইকনটো দবাবলৈ একেবাৰে নাপাহৰিব নেক্সট ভিডিঅ' লগ পাম সেইটোৱে শেষ কৰিছোঁ আকৌ নতুন এটা ভিডিঅ' সৈতে লগ পাম আপোনালোকক জালকে বাই বাই